অনন্ত রাধিকার আশীর্বাদ পর্বতো রূপকথার পরিবেশ। বিবাহ পাহৰৰ প্ৰতি বৰ্গ ইঞ্চিত স্নিগ্ধ অথচ ৰাজকীয় স্পৰ্শ। জাকজমক আয়োজন আৰু বৈভৱত অবাক সমগ্ৰ বিশ্ব। আশীৰ্বাদ পৰ্বত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত যেন পূৰ্ণতা পালে অনন্ত ৰাধিকাৰ বিয়াই। বিশ্বজুৰি চৰ্চিত আম্বানী পৰিয়ালৰ নুমলীয়া পুত্ৰৰ বিয়াত শনিবাৰে পদধূলা দিলে প্ৰধানমন্ত্ৰীয়ে। জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰৰ বিবাহ পাহৰত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী আৰু ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানীয়ে স্বাগতম জনালে প্ৰধানমন্ত্ৰী। আশীৰ্বাদ পৰ্বত প্ৰধানমন্ত্ৰীক দেখা মাত্ৰকে আনন্দত অধীৰ হৈ পৰিল অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্ট। প্ৰধানমন্ত্ৰীৰ চৰণ চুই আশীৰ্বাদ ললে নৱ দম্পতী। যুগ্ম জীৱন সফলতাৰ কামনাৰে দুয়োকে আশীৰ্বাদেৰে উপচাই দৰা কইনাৰ হাতত প্ৰধানমন্ত্ৰীয়ে তুলি দিলে উপহাৰ। আশীৰ্বাদ পৰ্বৰ পাছত হাতযোৰ কৰি একাধিক অভ্যাগতক অভিবাদন জনালে প্ৰধানমন্ত্ৰীয়ে। দুগৰাকী শংকৰাচাৰ্যৰ চৰণ চুই আশীৰ্বাদ ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আশীৰ্বাদ পৰ্বত আঢ়ৈ ঘণ্টা কটাই প্ৰধানমন্ত্ৰীয়ে মনোবাঞ্ছা পূৰণ কৰিলে অনন্ত ৰাধিকাৰ। বিশ্বৰ অন্যতম ধনকুবে মুকেশ আম্বানী আৰু নীতা আম্বানীৰ কনিষ্ঠ পুত্ৰৰ বিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে চামিল হ'ল দেশৰ লগতে বিদেশৰ বহুকেইগৰাকী ৰাজনীতিক। প্ৰাক্তন ব্ৰিটিছ ৰাষ্ট্ৰপতি বৰিছ জনছন আৰু টনি ব্লেয়াৰে মন্ত্ৰমুগ্ধ হৈ উপভোগ কৰিলে অনন্ত ৰাধিকাৰ বিয়াৰ ৰাজকীয় আয়োজন। নৱ দম্পতীক আশীৰ্বাদ দিবলৈ বিবাহ পাহৰত সপত্নীক পদধূলা দিলে ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। দল মত নিৰ্বিশেষে অনন্ত ৰাধিকাৰ বিয়াত একাধিক ৰাজনীতিকে অংশগ্ৰহণ কৰে। অভ্যাগতৰ শাৰী পুৰালে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্দে, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও। পুত্ৰ তেজস্বী যাদৱৰ সৈতে বিয়ালৈ আহিল লালু প্ৰসাদ যাদৱ। পৰিয়ালসহ অনন্ত ৰাধিকাৰ বিয়াত চামিল হ'ল সাংসদ অখিলেশ যাদৱ আৰু উদ্ধৱ থাকৰে। কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী ডি কে শিৱকুমাৰ, সাংসদ ৰাজীৱ শুক্লা, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী চলমান খুৰ্চিদ আৰু দিগ্বিজয় সিঙৰ দৰে কংগ্ৰেছ নেতাও চামিল হ'ল অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াত। আম্বানী পৰিয়ালৰ আদৰ সম্ভাষণত বিভোৰ হ'ল প্ৰতিগৰাকী অভ্যাগত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।